নই খুলি কেতে কি এইনালে বিনালে দুধনি পকে জানই তিহিতি তিহিতি পেপাতি বাজিলে বিভূতি আহিলে সকলকে আজি মাঘৰ বিহু শুভেচ্ছা জনালো আমাৰ আটাইৰে তৰফৰ পৰা। তো আজি আমি আমাৰ অসমীয়াৰ যি পৰম্পৰা সেয়া আমি প্ৰত্যেক বছৰে সেইটো পৰম্পৰা ৰক্ষা কৰোঁ। আমি বিহু ঘৰত আজি চবেই সকলোৱে মিলি এসাঁজ ভোজ খাম, উৰুকা বুলি জাতিও খাম। বিভিন্ন ধৰণৰ বেলেগ বেলেগ আইটেম আছে, সকলোৱে চাব পাৰিব। আৰু ৰাতি আমি বেলেগ বেলেগ মানে পৰ্ববিলাক কৰিম, আমাৰ যিবিলাক আমি প্ৰত্যেক বছৰে কৰোঁ। গোটেই ভিডিঅ'টোত যে আমি যি যি কৰোঁ দেখিব। আৰু মানে এনেকুৱা ধৰণৰ পৰম্পৰা আজিকালি আমাৰ মানে নাইয়ে, ক'ব পাবলৈ নাই। সেইটো কাৰণে ভিডিঅ'টো বনাইছোঁ যাতে নতুন যিখন যিসকল ল'ৰা ছোৱালী সিহঁতে চাব পাৰে। তো ভিডিঅ'টো আমাৰ চুমু লাগি আছে। তোমাকে কি বনাইছো আজিতো? আৰু মাহীয়ে কি বনাইছে? কিমান চাই অকলে একাশৰীয়াকে দিছো। ইমান ভাত লৈছে তাই, মাংস তাই ইমান মাংস লৈছে মানে ৰাতিলৈকে নাখালে হ'ল, পুৰা খাই দিলি আৰু ন? পুৰা খাই দিলো, এতিয়া খোৱা বোৱা আজি দিনৰ ভাগৰটো কমপ্লিট হৈ গ'ল। এতিয়া ৰাতি ৰাতিৰ কাৰণে আৰু স্পেচিয়েল আছে, আৰু বহুত স্পেচিয়েল আছে। ৰাতিৰ কাৰণে আমি এতিয়া বজাৰ কৰিব যাম, বজাৰ কৰিব যাম, আপোনালোকক দেখাম বজাৰ কৰিব। এই অংকুৰ কবি নে এক কেজি? ডেৰ কেজি দে, আমি চাৰিটা মানুহ ন, তোমাৰতো নোখোৱা মেইন আইটেম মানে মাহীয়ে বনোৱাইছে বুলি ক'বা কাৰোবাক লাগিলে যোগাযোগ কৰি, কাৰোবাক লাগিলে যোগাযোগ কৰি দিলে হ'ল মাহীৰ লগত। স্পেচিয়েল একদম ফুলা ফুলা পুৰি নিচিনা হ'ব। আমাৰ আজি মেইন খানা এটা ৰেডি, অংকুৰে আয়োজন কৰিছে ন? ৰেডি হৈ গৈছে নেকি? তোমাৰ এক্সট্ৰাকে থৈ যা, সহায় কৰি দিছে আমাৰ তাইৰ কাৰণে পচিবল। মানে বিহু বুলি ক'লে খোৱাটো মেইন আৰু ন, পচনি অংকুৰণ লগত ভাত খাই গ'লো, তাৰপিছত খুৰাণ লগত আকৌ খালো। মানে এই বহুত কপাৰে আৰু ইহঁতে একদম লাইট চাইট ধৰি দিছে, থেংক ইউ দেই লাইট মেন এইকেইটা। বুকুত খুন্দিয়া, মৰমে বুকুত খুন্দিয়া,
আমি বিহু ঘৰৰ পৰা আকৌ সন্ধিয়া সকলোকে স্বাগতম জনালো। দিনৰ সাজটো গ'ল এতিয়া আমাৰ ৰাতি আমি এতিয়া চুঙাত বনোৱা গাহৰি বনি আছে, মানে অংকুৰে গোটেইখিনি বনাইছে। তাৰ লগতে ৰাতি আমি যিখিনি পৰম্পৰা কৰোঁ, কাৰোবাৰ ঘৰত কিবা জেবৰা চেবৰা আছে যদি সেইখিনি উঠাই দিম, বাচি থাকিব বাচি থাকিব কেনেকৈ ভিডিঅ'টো কাইলৈ যাওঁতে মই পাঁচ গাহৰি পোৱা মানে বহুত ভাল লাগিলে, সেই ভিডিঅ'টো চাব পাৰিবা। মই গাহৰি ফেন ঠিক নাই আন্ধাৰত এতিয়া পুৰা জুচ আমি মানে এতিয়া গোটেইকেইটা একদম আন্ধাৰত আছো মিছনত। আমাৰ মানে এটা পাৰ্টি এটা তাতে থাকি গ'ল আৰু তাক আনিবৰ কাৰণে আৰু এটা গৈছে পুৰা আন্ধাৰত। আমি হৈ গ'লো মজা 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 বানাইছো এঘৰত নহ'লে এঘৰত ফাইনেলি ফাৰ্ষ্ট, আজি ফাৰ্ষ্ট মিছনটো কামিয়াব। মালিকনী ইয়াতে আছে গমেই নাপালে একদম জেউৰা চোৱাৰ পিছত আমি এতিয়া আলু চুৰত আহিছো। আলু চুৰটো মেইন, আলু চুৰ মেইন জেউৰা চোৰত যিখিনি আমি পুৰিম সেইটো আলু এটাই আলু উঠাইছে এফালে এফালে আলু পুলিটো লগাই লগাই গৈছে গোটেইখিনি আহি পেলাই কমেই নহয়
সকলকে আকৌ এবাৰ ভোগালী বিহুৰ শুভেচ্ছা জনালো আৰু আপোনালোকৰ এনে ধৰণৰ পৰম্পৰাবোৰ বছৰত এবাৰ কৰিলে মানে ভাল আৰু আমাৰ পৰম্পৰাটো ৰক্ষা কৰাটো বহুত জৰুৰী আমাৰ মানবা তোমাকে আমাৰটো তোমাৰ বিয়া পাতিব সময় আছে তোমাৰ বিয়া পাতিছে তোমাৰ পলে কি কি বকা একেই ন আমি সমান নহয় মই বহুত কৰো তো কেনেকুৱা পালে কমেন্ট কৰি কৈ দিয়ক লাইক শেয়াৰ সাবস্ক্রাইব ইয়াৰ চেনেলটো বাই বাই গুড নাইট ন গুড মৰ্ণিং হ'ল কেনেকুৱা লাগিলে পূজা খুব ভাল লাগিলে খুব বহুত মানুহৰ ঘৰত গৈছিলো আমি পৰম্পৰা ৰক্ষা কৰিলো এইটা বাজিছে আৰু এতিয়া বাজিছে 243 ৰাতিপুৱা চাই আছে যে গুড নাইট মানে অ সৰি ৰাতিপুৱা চাই আছে যে গুড মৰ্ণিং ৰাতি চাই আছে যে গুড নাইট বাই বাই বাই।